আহাৰ মহিয়া বানত পৰিছে ৰাজ্য উজনি নামনি সৰ্বত্ৰ এতিয়া হাহাকাৰ পৰিস্থিতি বিভিন্ন ঠাইত মথাউৰি আৰু বান ছিগাৰ লগতে উটুৱাই নিছে দলং প্ৰলয়ংকাৰী বানত অসমৰ 28খন জিলাৰ 2208খন গাঁও আক্ৰান্ত হৈছে কেইবাদিনো ধৰি হৈ থকা মুখলধাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে বৃদ্ধি পাইছে টিপকাই নৈৰ জলস্তৰ জলমগ্ন হৈ পৰিছে বিলাসীপাৰাৰ বহু অঞ্চল আপানিস্থিত বগৰীবাৰী আদৰ্শ চিকিৎসালয়খন বাহনী পানীৰ কবলত পৰাৰ বাবে সমস্যাৰ সৃষ্টি হৈছে ৰোগী তথা আত্মীয়সকল বদৰপুৰৰ উত্তৰ কান্দি গ্ৰাম মালুৱা পাতিৰা কান্দি আদিকে ধৰি বহু গাঁও পানীৰ তলত আছে এই মুহূৰ্তত আমি গোৱালপাৰাৰ খবৰ জানিব বিচাৰিম সতীৰ্থ বিশ্বজিৎ দাস আমাৰ সৈতে আছে লাইভত বিশ্বজিৎ দাস মই আপোনাৰ কাষলৈ এই মুহূৰ্তত আহিব বিচাৰিছোঁ গোৱালপাৰাৰ পৰিস্থিতি অত্যন্ত জটিল বুলি জানিব পৰা গৈছে এই মুহূৰ্তত শেহতীয়া আপডেট কি আছে বিশ্বজিৎ হয় নিশ্চয়কৈ সমীৰণ ক'ব লাগিব যে গোৱালপাৰা জিলাত এতিয়া জটিল ৰূপ ধাৰণ কৰিছে বানপানীয়ে ক'ব লাগিব গোৱালপাৰা 192খন ৰাজহচক্ৰ গাঁৱত এতিয়া বানৰ কবলত আছে তাৰে লক্ষীপুৰ ৰাজহচক্ৰৰ 119খন মাটিয়া ৰাজহচক্ৰৰ 24খন আৰু বালিজানা ৰাজহচক্ৰৰ 49খন গাঁও এতিয়া পানীৰ কবলত আছে ক'ব লাগিব যে ব্ৰহ্মপুত্ৰৰ জলবিস্তৰ যিহেতু বৃদ্ধি পাইছে বিপদ সোমাৰ ওপৰেৰে বাগৰিছে গোৱালপাৰাৰ ব্ৰহ্মপুত্ৰৰ জলবিস্তৰ আৰু তাৰ লগে লগে দেখাইছে গোৱালপাৰা চহৰৰ বিভিন্ন অঞ্চলত এতিয়া প্লাৱিত হৈছে গোৱালপাৰাৰ কলিতাপাৰা ভাটিপাৰা বানিয়াপাৰা আদি অঞ্চলত এতিয়া বানীৰ কবলত গোৱালপাৰা চহৰ আৰু এয়া ভিডিঅ' জানিছে দেখুৱাইছে চাওক এয়া হ'ল মই এতিয়া উপস্থিত হৈছোঁ যিহেতু বানিয়াপাৰাত আৰু বানিয়াপাৰাত চাওক এওঁলোকৰ প্ৰত্যেকৰ ঘৰে ঘৰে এতিয়া পানী একাঁঠু পৰ্যন্ত পানী তেওঁলোকৰ এতিয়া বহুত অসুবিধাৰ সন্মুখীন হৈছে মই কথাবিলাক যত্ন কৰিম মই আপোনাৰ কাষত আছোঁ কেনেকুৱা অসুবিধাৰ সন্মুখীন হৈছে আমাৰ বিশেষকে খোৱা পানীৰ সমস্যা মানে ইমান বেছি পানী উঠে আমাৰ দমকলবিলাক তল গৈছে আমাৰ যিটো পানী খোৱাৰ যিটো মূল ব্যৱস্থা আৰু দমকল সেইবিলাকে তল গৈছে ইমান পানী আমাৰ চোতালখনতো যোৱাই নাযায় একাঁঠুৰ ওপৰত পানী কোনোমতে আমি মানে হেৰিৰ ওপৰত টেবুলৰ ওপৰত চেয়াৰৰ ওপৰত উঠি উঠি মানে কোনোমতে আমি ৰন্ধা বঢ়াখিনি কৰোঁ পানীটো নাই মানে ইমান দূৰৰ পৰা পানী আনিবলৈ ওখ ঠাইৰ পৰা বিচাৰি যাব লগা হৈছে আমাৰ কোনো পানী কোনো যে কোনোবাই যে আমাক পানী অলপ আনি দিব তেনেকুৱাও আমাৰ নাই তাৰমানে আমি দেখা পাইছোঁ আপোনালোকে বজাৰৰ পৰা কিনিও আনিছে কিনি আনিব লগা হৈছে পানীটো মানে এতিয়া ইমান ক্ৰাইচিছ কি কৰিম আৰু এনেকে ইমান কষ্ট কৰি থাকিব লগা হৈছে নিশ্চয়কৈ সবেন ক'ব লাগিব এওঁলোকক এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগা হৈছে কাৰণ এতিয়ালৈকে পানীৰ অভাৱ আছে কিন্তু ইয়াত কোনো জিলা প্ৰশাসনৰ লগত উপস্থিত হোৱা নাই ইয়াত কোনোবা জিলা প্ৰশাসনৰ লগত উপস্থিত হৈছিল নে হোৱা নাই হয় বিশ্বজিৎ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ এয়া হৈছে গোৱালপাৰাৰ পৰিৱেশ